নমস্কাৰ। কিছুমান বিশেষ বস্তুৱে কিছুমান বিশেষ ঠাইৰ এটা সুকীয়া পৰিচয় বহন কৰে, আৰু আমি ঠাইখনক সেই বস্তুবিলাক দেখিলেই কোনখন ঠাই আমি চিনাক্ত কৰিব পাৰোঁ, আমাৰ চিনাক্ত অতি সহজ হৈ পৰে। তাৰ ভিতৰত এটা বস্তু আছিল, সেইটো হৈছে মুম্বাই চহৰৰ দুমহলীয়া বাছসমূহ, যাক ইংৰাজীত ডাবল ট্ৰেকাৰ বাছ বুলি কোৱা হয়। 1937 চনত ব্ৰিটিছসকলে যেতিয়া ভাৰতত শাসন কৰি আছিলে, তেওঁলোকে লণ্ডনৰ ষ্টাইলত মুম্বাইতো ডাবল ট্ৰেকাৰ বাছৰ সেৱা আৰম্ভ কৰিছিল। কিন্তু 86 বছৰৰ পিছত মুম্বাইত এই ডাবল ট্ৰেকাৰ বাছ সম্পূৰ্ণৰূপে বন্ধ কৰিবলৈ সিদ্ধান্ত লয়। এটা সময় আছিল যিটো সময়ত মুম্বাইত প্ৰায় 900খনমান দুমহলীয়া বাছে বাছ চলাচল কৰি আছিল, কিন্তু লাহে লাহে এই বাছৰ সংখ্যা কমি আহে। 2023 চনত 50খনমান বাছ চলি আছিল আৰু বৰ্তমান মাত্ৰ 7খনমানহে দুমহলীয়া বাছ মুম্বাইত চলি আছে। আজিৰ পৰা 86 বছৰ আগতে এই বাছ সেৱা, যিয়ে মুম্বাইৰ এটা সুকীয়া পৰিচয় বহন কৰি আছে, এই বাছ সেৱা বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তৰ মূলতে হৈছে যে ভাৰতত ডিজেল চলিত গাড়ীসমূহ ভেলিডিটি 10 বছৰ, গতিকে এই বাছসমূহ হৈছে যথেষ্ট পুৰণি, সেইকাৰণে প্ৰশাসনে এই বাছ সেৱা সম্পূৰ্ণৰূপে বন্ধ কৰাৰ সিদ্ধান্ত লৈছে। অৱশ্যে এই বাছ সেৱা বন্ধ হ'লেও আকৌ ইলেক্ট্ৰিচিটি চলিত ইলেক্ট্ৰিক বাছ সেৱা আৰম্ভ কৰিছে দুমহলীয়া, যিটো সম্পূৰ্ণৰূপে শীততাপ নিয়ন্ত্ৰিত হ'ব। গতিকে এক প্ৰকাৰৰ যদিও ভাল হৈছে, কিন্তু এটা পুৰণি এই দুমহলীয়া বাছৰ যিটো সেৱা আছিলে, যিয়ে মুম্বাইসকলৰ এটা আৱেগ জড়িত হৈ আছিলে, গতিকে এই বাছ সেৱা সম্পূৰ্ণভাৱে বন্ধ কৰিছে। যোৱা 15 ছেপ্টেম্বৰ তাৰিখে প্ৰায়খিনি বাছ সেৱা বন্ধ কৰিছে, আৰু যি দুই এখন চলি আছে সেই দুখনো 5 অক্টোবৰৰ পৰা সম্পূৰ্ণভাৱে মুম্বাই ৰাজপথৰ পৰা আঁতৰাই দিয়া হ'ব। তাৰ পৰিৱৰ্তে ইলেক্ট্ৰিক নতুন যিবিলাক দুমহলীয়া বাছ প্ৰশাসনে আনিছে, সেই প্ৰশাসনে বাছসমূহ চলোৱাৰ ব্যৱস্থা কৰিছে। সৰুৰে পৰা চিনেমা, টিভি আৰু বিভিন্নত আমি মুম্বাইৰ এই দুমহলীয়া বাছবোৰ দেখি আহিছিলোঁ, আৰু মোৰো এটা নিজস্ব সপোন আছিলে এই বাছত উঠি পেলাই গোটেই মুম্বাইখন এবাৰ চাবলৈ, কিন্তু সেই সপোন সপোনে হৈ থাকিলে। সেই ওপৰত খোলা মুকলি সেই বাছসমূহ হয়তো আৰু দেখিবলৈ নাপাম, তাৰ পৰিৱৰ্তে সম্পূৰ্ণৰূপে শীততাপ নিয়ন্ত্ৰিত বাছ সেৱা আৰম্ভ হ'ব। বাকী ঠিক আছে, আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পালে, ইনফৰ্মেশ্যনটো কেনেকুৱা পালে চাই জনাব। ধন্যবাদ।